নমস্কাৰ, আমাৰ অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিছোঁ এজন বিশিষ্ট ব্যক্তি, বি বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক, গীতিকাৰ, কবি, প্ৰবন্ধকাৰ, অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ জ্যেষ্ঠ পুত্ৰ, স্বনামধন্য ভগগিৰি ৰায়চৌধুৰীদেৱ। আহকচোন, আজি তেখেতে আমাক কি পৰামৰ্শ দিয়ে তেখেতৰ লগত কথা পাতোঁ। ছাৰ, আপোনাক অনুষ্ঠানলৈ স্বাগতম জনালোঁ। নমস্কাৰ ছাৰ। আপোনাক প্ৰথম প্ৰশ্নটো কৰোঁ, আপুনি অসমৰ তিনিটা আন্দোলনৰ সাক্ষী হৈ আছে, আপোনাৰ জীৱন বৃত্তান্তৰ অসম বুৰঞ্জীৰ এটা সাৰুৱা সম্বল পোৱা যায়, এই ক্ষেত্ৰত আপোনাৰ অনুভৱ কেনে? অসমীয়া জাতীয় জীৱনটোত বহুতবিলাক সমস্যা সৃষ্টি হৈছে। মোৰ পিতা অম্বিকাগিৰি ৰায়চৌধুৰীয়ে তেওঁৰ অৰিত জীৱন অসমীয়া জাতীয় জীৱনৰ সমস্যাবিলাক লৈয়েই তেওঁ সদায় চিন্তা কৰি গৈছে, কাম কৰি গৈছে, আৰু মই সৰুৰ পৰা তেখেতৰ লগতেই ডাঙৰ দীঘল হৈছোঁ। গতিকে তেখেতৰ ভাৱধাৰাৰ প্ৰভাৱটো মোৰ ওপৰত পৰিছে, এইটো মই জানো বহুতখিনি। কিন্তু তেখেতে যি ধৰণে কাম কৰিছিলে মই সেইধৰণে কৰিব পৰা নাই, সেইটো মই নকওঁ। কিন্তু তেখেতৰ যিটো উদ্দীপনা অসমীয়া জাতীয় জীৱন লৈ ভাৰতৰ স্বাধীনতাৰ পটভূমিত মানৱ জীৱনৰ সমস্যাবিলাকৰ পটভূমিত তেখেতৰ যি দৃষ্টিভংগী, এইবিলাকৰ প্ৰভাৱ মোৰ ওপৰত আছে মই জানো। ছাৰ, বৃত্তি হিচাপে আপুনি নিৰ্বাচন কৰি লৈছিল শিক্ষকতা, আপুনি কিমান সুখী আছিল এই বৃত্তিক লৈ? মই শিক্ষকতা কৰি খুব আনন্দিতই। মই আগতে সৰুতে চাকৰি কৰাৰ কথা ভবাই নাছিলোঁ, তেতিয়া আমি ব্ৰিটিছৰ অধীনত আছিলোঁ। গতিকে পিতাই ডেকা অসম বুলি কাগজ এখন উলিয়াইছিলে, সেই মই ভাবিছিলোঁ যে ডাঙৰ হ'লে ডেকা অসমখন মই চলাব লাগিব, গতিকে মই ডেকা অসমখন সম্পাদনা কৰি চলিম। আৰু সেই সময়ত পইচাৰ মূল্য যথেষ্ট আছিলে, গতিকে মই ভাবিছিলোঁ যে মাহে বোধে 500 টকা উপাৰ্জন হ'লে আৰু নালাগে। আৰু এতিয়া কিমান চনৰ কথা এইটো ছাৰ? 1946 এনেকুৱা। ছাৰ, আপোনাৰ সাহিত্যৰ দিশৰ লগত জড়িত কেইটামান প্ৰশ্ন কৰোঁ। আপোনাৰ ছাৰ এটা গীতে অসমীয়াৰ 100টা শ্ৰেষ্ঠ গীতৰ ভিতৰত স্থান পাইছে, মোৰ চোতালৰ তুলসী তলত বন্তি জ্বলাব গুণে, গীতটিত প্ৰাণ দিছে লোকনাথ গোস্বামীদেৱে। অতি সুন্দৰ, হৃদয় স্পৰ্শ কৰি যোৱা এটি গীত, আপোনাক কেনে অনুভৱ হয়? কি পটভূমিত আপুনি লিখিছিলে সেই সময়ত, আপুনি এই গীতটিৰ বিষয়ে আপুনি কওকচোন। নাই, সেই সময়ত মানে মই ধুবুৰীত কলেজত কাম কৰি আছোঁ। সেই সময়তে মানে মই ৰামধেনুত কবিতা লিখিবলৈ আৰম্ভ কৰিছিলোঁ। লেখাৰ মাজতে এটা ভাৱ হ'ল যে এখন সুন্দৰ ঘৰ, এটা পৰিৱেশ মানুহে বিচাৰে, মোৰ পৰিৱেশটো মই কেনেকুৱা পাম, কি পাম, এনেকুৱা এটা আৱেগিক এটা মানসিক এটা চিন্তাৰ প্ৰভাৱতে গানটো লিখিছিলোঁ। অতি সুন্দৰ। আপুনি ছাৰ সুন্দৰ কবিতাও লিখে, শুনাব নেকি আপোনাৰ কবিতা? মোৰ কবিতা শুনাব পাৰোঁ। মই বহুত দিন আগতে এটা কবিতা লিখিছিলোঁ, সেই কবিতাটো মানে দৈনিক অসমত, মানে নতুন অসমীয়া, নতুন অসমীয়াত ওলাইছিলে স্বাধীনতা দিৱসতে, ইয়াত আগষ্টৰ 15 আগষ্টৰ দিনা ওলাইছিল। ওলাওঁতে পিতাও গৈছিলে জজফিল্ডলৈকে, হয়, আৰু ডক্টৰ ভূপেন হাজৰিকাই গৈছিলে, আৰু ভূপেন হাজৰিকাই পিতাৰ আগত কৈছিলে আজি ভগগিৰিয়ে বৰ ধুনীয়া কবিতা এটা লিখিছিল, সুন্দৰ, সেইটো মোৰ মনত আছে। সেই কবিতাটো মই অলপমান পঢ়ি শুনাব পাৰোঁ। কওকচোন ছাৰ। কবিতাটোৰ নাম দিছিলোঁ প্ৰেক্ষা। প্ৰেক্ষা মানে মই চাইছোঁ, দৃষ্টি মোৰ
মই পৃথিৱীৰ দুৱাৰ ৰখীয়া, মোৰ দীপ্ত চকুৰী শিখাত পৃথিৱীৰ দলিত আত্মাৰ আলোক উন্মুখ দীপ্ত তপ্ত প্ৰতিজ্ঞা জ্বলে। মানুহৰ পৃথিৱীত মানুহৰ অধিকাৰ হেতু তাৰেই কাৰণে মোৰ সুস্পষ্ট কণ্ঠত উঠে ধ্বনি বৈষম্যৰ হক অৱসান। মই শান্তিৰ সাধক, ক্ষমতাৰ অভিমানী, যুদ্ধ লিপ্তু সন্ত্ৰাসবাদীক যুগ যুগান্তৰৰ বাণী কওঁ ৰিঙিয়াই। পৰিশ্ৰান্ত পৃথিৱীক শান্তি লাগে, শান্তি লাগে মানুহক নতুন জীৱন সত্তা ৰচনাৰ বাবে নিজ শক্তি নিজ কল্পনাৰে। তেজৰ ৰাঙলী বল হে হওক, শান্তিকামী জনতাৰ জয় হওক। আহা, আমি খুলি দিওঁ প্ৰগতিৰ নতুন দুৱাৰ, উদ্দেশ্য প্ৰতিশ্য প্ৰাচ্য প্ৰাণৰ ঐক্যৰে গাঁথি ৰচি যাওঁ নিৰপেক্ষ শান্তিৰ শিবিৰ, মুক্তিৰ শিবিৰ। সুন্দৰ, অতি সুন্দৰ, সেইটোৱেই। ছাৰ, আপোনাৰ কবিতা আকৌ শুনিম। আপোনাৰ স্বদেশ প্ৰেমৰ কবিতা আৰু আছে, আছে আছে, অতি হৃদয় স্পৰ্শ কৰিব পৰা কবিতা। তাৰ আকৌ এটা প্ৰশ্নলৈ আহোঁ ছাৰ। ছাৰ, আপুনি এখন সভাত অসমীয়া ভাষাত ভজন ৰচনা হ'ব লাগে বুলি কোৱা মোৰ মনত আছে। মই তেতিয়া অলপ সৰু, সেই সময়ত মই খুব চিন্তা কৰিছিলোঁ কথাটো। ইমান ভাল কথা কৈছিল, কিমান সুবিধা হ'ব, কিমান ভাল হ'ব, অসমীয়া এই সংস্কৃতি আৰু এঢাপ চহকী হ'ব। গতিকে এইটো এটা মানে চিন্তাৰ এটা খোৰাক দিছে আমাৰ সংস্কৃতিপ্ৰেমীসকলৰ বাবে। আপুনি এই বিষয়ে কওকচোন। ভজন মানে হয় কি, আমাৰ ভজন গাবলৈ ক'লে আমাৰ গায়কসকলে সদায় মীৰাবাইৰ ভজন বা কবিৰৰ ভজন এনেকুৱা মানে হিন্দীত লিখা বা অন্য ভাষাত লিখা ভজনৰ গীত গায়। ভজন মানে হৈছে ঈশ্বৰক চিন্তা কৰি এটা প্ৰাৰ্থনা কৰা, এনেকুৱা ভাৱৰ গীতবিলাকেই ভজন। গতিকে অসমীয়া ভাষাটো ভজন হ'ব পাৰে। হয়, এইটো কথা লৈ পেলাই মোৰ ওচৰলৈ আহিছিল এজন গায়ক শিল্পী, সেই সময়ত মানে নগাঁৱৰ। তেওঁ বাহিৰত থাকি পেলাই শিকিছিলে, লক্ষ্মীবল্লভ কন্দলী। হয় ছাৰ। তেওঁ ঘৰে ঘৰে ঘূৰিছে, অসমীয়া ভজন এটা হ'ব লাগে। সকলোৱে কয় যে ভজনটো গালেই হ'ল, ভজনটো হ'বই পাৰে, এনেকৈ কয়। কিন্তু তেওঁক এই কৰা নাই। চন্দ্ৰপ্ৰসাদ শইকীয়াৰ ওচৰলৈ যাওঁতে, তেওঁ আছাম তাতে অসম ট্ৰিবিউনৰ ওচৰত মোৰ ঘৰ, অসম ট্ৰিবিউনত তাতে চন্দ্ৰপ্ৰসাদ শইকীয়া আছিল নহয়, তেখেতে বোলে দেখুৱাই দিলে যে সেই ঘৰটোলৈ যোৱাচোন। মোৰ ঘৰটোলৈ কথা ক'লে, তাৰমানে মোৰ কথা ক'লে, তাত এজন মানুহ থাকে, তেওঁৰ লগত কথা হ'লে কি কৰিব পাৰি। ই যেতিয়া আহিল লক্ষ্মীবল্লভ কন্দলী, মই কথাটো হ'লোঁ, মই বোলে এটা হ'ব পাৰে। কিন্তু কথা হৈছে কি, অসমীয়া ভাষাত শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱে ৰচনা কৰা যিবিলাক বৰগীত হয়, সেইবিলাকেইতো ভজন আমাৰ। কিন্তু তথাপিও বৰ্তমানৰ যি অসমীয়া ভাষা, সেই ভাষাটো ভজন হ'ব পাৰে। কোনবিলাক, মোৰ অম্বিকাগিৰি এছ'চিয়েটিৰ গীত কিছুমান আছে, কিয় শূন্য হবনো জীৱন, মৈমিষ পূণ্য তোলে কা বোলাই বোলাই, কৰি দেচা দেখো পুৰণ, কিয় শূন্য হবনো জীৱন, এনেকুৱা ধৰণৰ গীত আছে। সেইবিলাক আধ্যাত্মিক ভাৱৰ ভক্তিমূলক গীত, অসমীয়া ভক্তিগীত বুলি ক'লেও চলাই দিব পাৰি। হয়, আৰু ভক্তিগীত বুলি ক'লে বৰগীতৰ পৰা আৰম্ভ কৰি আজিৰ ভাষাত লিখা গীতকো ভক্তিগীত বুলি ক'লে ভুল নহয়। হয়, এওঁ বিচাৰিছিলে ভজন শব্দটোৰ দ্বাৰা স্বীকৃত হ'ব লাগে, লক্ষ্মীবল্লভ কন্দলীয়ে কৈছিলে। হয়, তেওঁৰ উদ্দেশ্যটো আছিল অন্য নহয়, তেওঁৰ দেউতাকে ভজন নাম দি পেলাই কিছুমানে তেনেকুৱা গীত লিখিছিলে। গতিকে ভজন নামত অসমীয়া ভাষাত হ'ব পৰা ভক্তিগীত তেনেকুৱা এটা হ'ব পাৰে নহয়, বোলো হ'ব পাৰে। ময়ো প্ৰবন্ধ লিখিলোঁ যে আমাৰ বৰগীতখিনিক এটা পৰ্যায়ত ৰাখি তাৰপিছত
সেই যেতিয়াৰ পৰা অসমীয়া আধুনিক গীত আৰম্ভ হ'ল, হয় বোধহয় সত্য বৰা তেখেতে বোধহয় প্ৰথম অসমীয়া আধুনিক গীত আৰম্ভ কৰিছিলে। আৰু তেতিয়া সেই গীতৰ মাজত তেনেকুৱা ভজনো আছে, তাৰপিছত সংস্কৃতত লিখা স্তোত্ৰ আছে কিতাপখনত, তেনেকুৱা ওলাইছিলে। মানে ভাষাৰ কথাটো লৈ লৈ নাই, এতেকে সেইদৰে গীত হ'ব পাৰে বুলি মই লিখিলোঁ। এখন মোৰ এটা এন জি অ' আছিল, অম্বিকাগিৰি সমাজ মণ্ডলী বুলি, হয় সেই অম্বিকাগিৰি সমাজ মণ্ডলীৰ নামত সভা এখন কৰিলোঁ। কৰি যোগেন বায়ন তেখেত আমাৰ প্ৰেচিডেণ্ট আছিলে, মই ছেক্ৰেটৰী, গতিকে আমি সেই এটা আলোচনা এখন কৰি পেলাই ভজন সন্মিলন এখন কৰোঁ। মোৰ এটা ভাৱ হ'ল কি, আধুনিক অসমীয়া ভাষাত ভক্তিমূলক গীত ভজন কৰিব পাৰি। ভজন কৰিলে মই কিন্তু এটা ক'লোঁ যে বৰগীত ইত্যাদিৰ পৰা বেলেগ কৰিবৰ কাৰণে ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ সুৰৰ ওপৰত আৰু মানে এইলৈ আশ্ৰয় লৈ এই অসমীয়া ভজনটো হ'ব লাগে। অতি সুন্দৰ। আৰু তাৰমানে ছাৰ, এই ভজনবোৰৰ ৰচনা কাল আমাৰ শংকৰদেৱৰ তেতিয়াতো নহয়, সেইখিনি বৰগীত হ'ব, তাৰ পিছৰখিনি হ'ব। আৰু তাত আমাৰ শাস্ত্ৰীয় সংগীতৰ যিবিলাক সুৰ থাকে বা বাদ্যযন্ত্ৰবিলাকো তেনেকুৱা, তাৰ প্ৰাদুৰ্ভাৱ থাকিব লাগিব, নহয় জানো? ভজন বুলি ক'ব পাৰি, ক'ব পাৰি, কিন্তু এটা কথা এতিয়াও মই পাইছোঁ, আমাৰ গায়ক গায়িকাবিলাকক ভজন গাব ক'লে কিন্তু তেওঁলোকে সেই হিন্দী ভজন গায়। সঁচাই আপুনি খুব সুন্দৰ চিন্তা কৰিছে ছাৰ, আমাৰ ভাষাত ভজন যদি হয় কিমান ভাল হ'ব, আমি আৰু অলপ চহকী হ'ম। সেইটো চৰ্চা কৰিলেই হ'ল। এতিয়াতো ছাৰ নৱপ্ৰজন্মৰ এই সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকে যে গাই যায়, তেওঁলোকক শিকাই দিব পাৰি, নহয় জানো? শিকালে তেওঁলোক লগে লগে শিকি গৈ থাকিব, পঢ়াৰ লগে লগে লৈ যাব, তেতিয়া দেশ বিদেশত যেতিয়া তেওঁলোকৰ সংস্থাপন লাভ হ'ব, তেনেকে এইবিলাক কৰিব পাৰিব পাৰি, বহুত কথাই কৰিব পাৰি। মই কিন্তু সেই লক্ষীমূলক কৈছিলোঁ তাকে, যে তুমি এটা ক্লাছ খোলা, খুলি পেলাই কিছুমানক শিকোৱা, সিহঁতক শিকাই দিয়া, এইটো এনেকুৱা কথা যে ভজন গাব গ'লে তোমালোকে বোলে মই এতিয়া অসমীয়া ভজন এটা গাম এইবুলি গাব পাৰা, কাৰণ অসমীয়া ভাষাত ভজন হৈছে। চাই বাবাৰ ভজন কিছুমান অসমীয়া ভাষাত গোৱা মই শুনিছোঁ, তেনেকুৱা হৈছে। গতিকে অসমীয়া ভজন শব্দটো ব্যৱহাৰ কৰি পেলাই ভক্তিমূলক গীত ৰচনা কৰিলে হৈ যাব, হৈ যাব ছাৰ। এতিয়া ঈশ্বৰ বিশ্বাসটোৰ কথাত মই এটা লিখিছিলোঁ, তুমি আছানে নাই, আছা যদি আছা, নাই যদি নাই, তথাপি তোমাক লাগে। মই ঈশ্বৰৰ বিষয়ত কৈছোঁ, ঈশ্বৰ আছে বা নাই কথা নাই, তুমি আছা যদি আছা, নাই যদি নাই, তথাপি তোমাক লাগে। কিয় লাগে? যেতিয়া মানুহ অকলশৰীয়া হৈ যায়, ক'তো একো আশ্ৰয় নাপায়, কাৰো সহায় নাপায়, তেতিয়া হে প্ৰভু ঈশ্বৰক মনত পৰে। সেই ভাৱটো লৈ মই এটা লিখিছিলোঁ, সেইটো এখন কিতাপত ছপাও হৈছে। সেই ভজনৰ বিষয়ত কিতাপ এখন উলিয়াইছিলে আমাৰ সূৰ্য হাজৰিকাদেৱে, এখন কিতাপো আছে। কিন্তু কথাটো হ'ল কি, ভজন অসমীয়া ভাষাত লিখিত ভজনৰ এটা আন্দোলনৰ নিচিনা বস্তু, এটা চৰ্চাৰ ধাৰা এটা প্ৰতিষ্ঠা কৰি পেলাই আমি গাওঁ বুলি গায়কবিলাকে কৰা নাই। এইটো ছাৰ, এতিয়া এটা বেলেগ প্ৰশ্নলৈ আহোঁ ছাৰ, অসমৰ কুটিৰ শিল্পৰ বৰ্তমান স্থিতি আপুনি কেনেকুৱা বুলি ক'ব? কুটিৰ শিল্প মানে এটা কথা হৈছে, আমাৰ আটাইতকৈ ভাল কুটিৰ শিল্পটো হৈছে আমাৰ বোৱা কটা, এই কাপোৰৰ যিটো শালৰ মানে বয়ন শিল্পটো, বয়ন শিল্প, বয়ন শিল্পটো হৈছে আটাইতকৈ মানে সহজ বুলি কওঁ আৰু জীৱনৰ লগত জড়িত এইটো ব্যৱসায়িক এটা ধাৰাও সুন্দৰভাৱে চলিব। বাকীবিলাকতো আছেই, যেনে ধুবুৰীত কুহিলাৰ মূৰ্তি কৰা, তাৰপিছত এই মাটিৰ টেৰাকোটা বুলি যিবুলি কয়, টেৰাকোটা, এনেকৈ মাটিৰ কিছুমান মূৰ্তি কৰি পেলাই কৰা, সেইবিলাক হৈছে
চখৰ কথা মানুহে ল'ব পাৰে নল'ব পাৰে, কিন্তু বোৱা কটা কাপোৰৰ ব্যৱহাৰটো কৰিলে আমাৰ অৰ্থনৈতিক এটা আন্দোলন হ'ব পাৰে। তাত হয় মই ভাবোঁ যে অসমৰ আন্দোলনত আমি আচলতে বৰ বেছি মূলধন আমাৰ নাই, অসমীয়া মানুহৰ হাতত মূলধন নাই, গতিকে আমাৰ খুব কম পইচাৰে আৰম্ভ কৰিব পৰা এই হস্তশিল্প আৰু এই খেতি বাতি, এই গৰু পোহা মাছ পোহা, এই ধৰণৰ এটা ইকনমিক এটা আঁচনি, অৰ্থনৈতিক আঁচনি, সেই আঁচনিৰ ভিত্তিত আমি অসমীয়া সমাজখনে নিজক প্ৰস্তুত কৰিব লাগে। আৰু অসমীয়া বুলি ক'লে মই সকলো অসমবাসীকে অসমীয়া বুলি ভাবোঁ, কিন্তু তেওঁলোকে প্ৰত্যেকে ভাবিব লাগিব নিজে যে আমি অসমীয়া। হয় নিজে নিজে নাভাবিলে তেওঁলোকে অসমীয়া বুলি কোনো কথা নাই। গতিকে মই কৈছোঁ যে অসমীয়াৰ সংজ্ঞা লৈ পেলাই আমাৰ গোলমাল হৈছে, সংজ্ঞাৰ কথা দৰকাৰ নাই, অসমীয়া কিহৰ অসমীয়াৰ সংজ্ঞা নোহোৱা হৈছে বুলি কৈছে। মানে মই এটা ধেমালি কৰি কওঁ, সংজ্ঞা শব্দৰ এটা অৰ্থ হৈছে চেতনা, সংজ্ঞাহীন হৈ গ'ল মানুহ, ফেইণ্ট কৰিলে, সেইটোকো সংজ্ঞাহীন হোৱা বুলি কয়। যে অসমীয়া সংজ্ঞাহীন হৈছে এইবুলি ক'লে বোলে অসমীয়া ফেইণ্ট হৈছে নেকি? খুব সুন্দৰ কথা ক'লে আপুনি ছাৰ, সুন্দৰ ব্যাখ্যা আপোনাৰ। সেইটো নহয়, সংজ্ঞা মানে এইটো ডেফিনেশ্যন ইংৰাজীত যিটো কয়, মানে আক্ষৰিক এটা কথা, সেইটো আপুনি সেইটো ক'ব বিচাৰিছে, কিন্তু আচল সংজ্ঞাটোৰ কথা বেলেগ, মানুহৰ যিটো জীৱনৰ লগত জড়িত, নহয় জানো ছাৰ? মানে কুটীৰ শিল্পৰ কথাটো, এইটো মানে অৰ্থনৈতিক দিশটোৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত, আৰু তেতিয়াহে চাগে স্থিতিটো ইয়াৰ টনকিয়াল হ'ব, সৰ্বসাধাৰণ স্তৰৰ পৰা সকলো মানুহে তাত অংশ ল'ব পাৰি। এতিয়া এই কথা, সেইটো মহাত্মা গান্ধীয়ে সেইকাৰণে কুটীৰ শিল্পৰ ভিতৰত সূতা কটা কথাটোৰ ওপৰত জোৰ দিছিলে। আৰু সেইবিলাক কামত হয় কি, অন্য ইণ্ডাষ্ট্ৰীবিলাকৰ এতিয়া চাইল্ড লেবাৰ, সৰু সৰু ল'ৰা ছোৱালীক লেবাৰত লগাব নালাগে বুলি কয়, কিন্তু মহাত্মা গান্ধীয়ে সেইটো কৰা নাছিলে। সৰু সৰু ল'ৰা ছোৱালীও ঘৰত যদি খেলাৰ মাজেদি সূতা কাটে, সেইটো এটা অৰ্থনৈতিক কাৰ্যও হ'ল, আৰু সিহঁতে এনে খেলাৰ মাজেদি শিকি পেলালে কামটো। তাৰমানে ছাৰ আপুনি সেই কামটো এনেকুৱা অৰ্থত ক'বলৈ বিচাৰিছে নেকি, এতিয়া আমাৰ স্কুলবিলাকততো কৰ্ম অভিজ্ঞতাৰ এটা শ্ৰেণী আছে, পাঠ্যক্ৰমৰ ভিতৰৰ বস্তু, তাত কি কৰে, আমিও কৰিছিলোঁ, চিলাই কৰিবলৈ শিকায়, বা কিছুমান দিয়ে ল'ৰা ছোৱালীবিলাকক আজিকালি অসমীয়া মিডিয়ামৰ স্কুলত, আগতেও আছিলে, বিচনী সাজিবলৈ দিয়ে। যদি এই শিক্ষাবোৰো তেনেকৈ পঢ়াৰ মাজে মাজে আপুনি কোৱা নিচিনাকৈ হৈ যায়, তেতিয়াহ'লে স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত সহায় কৰিব। আপুনি এইটোৱে ক'ব খুজিছে ছাৰ। আৰু এটা কথা সুধো, জাতীয় চেতনাবোধটো আজিকালি আপোনাৰ অলপ কমি যোৱা যেন ভাৱ হয় নেকি বাৰু? জাতীয় চেতনা মানে আবেগটো অসমীয়া মানুহৰ কমা নাই, কাৰণ অসমীয়াক মানে ইয়ে কৈছিলে এজন ছগনলাল জৈন, তেওঁ কৈছিলে কি, অসমীয়া মানুহক গালি পাৰিলে যাৰ খং উঠে সিয়ে আচল অসমীয়া, ছগনলাল জৈনে কৈছিল দেই। অসমীয়া মানে কোন অসমীয়া, এনেকুৱা তেওঁ কৈছিলে যে অসমীয়াক গালি পাৰিলে যাৰ খং উঠে কিয় গালি পাৰিছ মোক বা এই বুলি। তাৰমানে সি অসমীয়া মানুহে নিজে অনুভৱ কৰিব লাগিব যে মই অসমীয়া, বোলে মোক বেয়াকৈ কিয় ক'বা বা কিয় অপমান কৰিবা, এই ভাবটো যদি নহ'ল। আৰু যদি মই কওঁ যে হয় দিয়া আমি অসমীয়া মানুহবিলাক বেয়াই, আমি নোৱাৰোঁ, তেনেহ'লে মোৰ মানসিকভাৱে মই বহুত দুৰ্বল হ'লোঁ, মোৰ আত্মপ্ৰতিষ্ঠাৰ কাৰণে মই মূৰ দুলি কথা ক'ব নোৱাৰোঁ, এনেকুৱা এটা অৱস্থা হয়। গতিকে সেইটো নহয়, অহংকাৰ হ'ব নালাগে, কিন্তু আত্মগৌৰৱ বোধ সেইটো মানুহক থকা উচিত প্ৰত্যেকৰে। হয় মই অসমীয়া মানুহ, যেতিয়া মই কিয় বেয়া হ'ম, মই গুণৱান হ'ব লাগিব, মই আনৰ সৈতে প্ৰতিযোগিতাত আগবাঢ়ি যাব পাৰিব লাগিব। ছাৰ, বিৰালিছৰ আন্দোলনৰ সময়ত, মই অলপ আগতে তিনিটা আন্দোলনৰ কথা আপোনাক কৈছিলোঁ, মই বিৰালিছৰ আন্দোলনলৈ আহিছোঁ এতিয়া। বিৰালিছৰ আন্দোলনৰ কথা আপোনাৰ মনত আছেনে? সেই সময়ত আপুনি কিমান বয়স? মই 9-10 বছৰ তেনেকুৱা। সেই সময়ত আমি মানে খুব
এতিয়া শোভাযাত্ৰা, সঘনে শোভাযাত্ৰা হৈছিলে, সেই শোভাযাত্ৰাবিলাকত অংশগ্ৰহণ কৰিছিলোঁ। আৰু মই সেই 42 চনৰ সময়ত মই আছিলোঁ, মোৰ আই, আমি আই বুলি কওঁ মাদাৰ, মোৰ মাতৃ কৌশল্যা দেৱী ৰায়চৌধুৰী, তেওঁ আছিলে ইয়াৰ নলবাৰীৰ পকোৱা নামৰ গাঁও এখনৰ ছোৱালী মানে জীয়ৰী। তাৰে আতা, তেওঁৰ দেউতাক কালীচৰণ চৌধুৰী, তেওঁ এজন স্বাধীনতা সংগ্ৰামী আছিলে। গাঁৱত তেওঁ তেতিয়া সেই 42ৰ ইয়াত গাঁৱে গাঁৱে ঘূৰি ফুৰিয়ে সভা সমিতি কৰা। আমাক পিতাই মায়ে সেই সময়ত দ্বিতীয় মহাযুদ্ধৰ সময় গুৱাহাটীত যোৰহাটত বোমা পৰি গৈছে। যোৱাৰ পিছত সকলোৱে ভাবিল যে গুৱাহাটীতো বোমা পৰিব পাৰে, গতিকে গুৱাহাটীৰ পৰা বহুতবিলাক মানুহ নিৰাপত্তাজনিত কাৰণত আঁতৰি গৈছিলে। পিতায়েও আমাক নি পেলাই সেই মামাহঁতৰ ঘৰত থৈ দিছিলে সেই 42 চনৰ সময়ত। গতিকে সেই গাঁৱত মানে সভা সমিতিবিলাকত ঘূৰা এই কৰা আটা যেতিয়া ঘূৰি ফুৰিছিলে, মই লগত লগত গৈছিলোঁ, আমি তেনেকৈ ই কৰিছিলোঁ। তেতিয়া আপোনাৰ পঢ়াশালী শিক্ষা আৰম্ভ হৈছিলেনে ছাৰ? তেতিয়া মানে যিটো প্ৰাথমিক স্কুল, হয় প্ৰাথমিক স্কুলৰ পৰা পঢ়িছোঁ মই। প্ৰাথমিক শিক্ষা মোৰ গুৱাহাটীত আৰম্ভ হৈছিলে চেনিকুঠি যিটো প্ৰাথমিক বিদ্যালয়ত, তাত। কিন্তু সেই 42 চনত যেতিয়া গ'লোঁ তেতিয়া গাঁৱত স্কুল আছিলে, তাত নাম লিখিবলৈ তাতো পঢ়িছোঁ মই। কিন্তু সেই বৃত্তি পৰীক্ষা দিয়া নাই কেইবাৰ পিছত কোনোদিন। তাৰ 1944 চনত আহি 43-44-ত তেতিয়া ক্লাছ 4ত পিতাই নাম লিখি দিছিলে MCM স্কুলত। যিটো প্ৰাথমিক এল পি স্কুলৰ স্তৰত মই মানে বৃত্তি পৰীক্ষা চৰীক্ষা দিয়া নাই ছাৰ। তেতিয়া আপুনি ইংৰাজীয়ে শিকিছিলেনে? তেতিয়া ইংৰাজী শিকিছিলেনে নে অসমীয়া? অসমীয়া, পুৰা অসমীয়া, পুৰা অসমীয়া। আৰু এটা ভাল কথা আছিলে যে নিম্ন স্তৰৰ বুলি যি মানুহক কোৱা যায়, ধৰক এই চাকৰি বাকৰিতে চাপ্ৰাচীৰ ল'ৰা ছোৱালী আৰু চাহাবৰ ল'ৰা ছোৱালী, তেওঁৰ ওপৰৰ ইৰ একেলগে স্কুলবিলাকত আমি একেলগে পঢ়োঁ, সকলোৱে সমানেই। আমাৰ লগত সেই গুৱাহাটীৰ গাখীৰ বেচা নেপালীৰ ল'ৰা, সিহঁতো পঢ়িছিলে, আমি সমান সমান, কাৰো লগত আমাৰ ই নাই। তেতিয়া পিছত কথাটো বেলেগ হৈছে, বেলেগ হৈছিলে, বৰ ভাল আছিলে তেতিয়া ছাৰ। আৰু এটা কথা সোধোঁ ছাৰ, তেতিয়া লিখা মেলা কিহত কৰিছিলে? তেতিয়া পাখী কাপ এনেকুৱা গাঁৱত যেতিয়া মই এই কৰিছিলোঁ তেতিয়া কলপাতত লিখিছিলোঁ। কলপাত কেনেকুৱা, কলপাতৰ ওলোটা পিনে, কলপাত কাটি পেলাই তাৰ ওলোটা পিনে খাগৰি কলম কাটি লৈ পেলাই এই চিয়াঁহীটো তৈয়াৰ কৰা হৈছিলে। মানে গোমূত্ৰ আৰু চৰুৰ ছাই এনেকুৱা এইবিলাক মিলাই পেলাই কৰা হৈছে। ক'লা ক'লা ভাল ই হয়, সেই ধুনীয়া আখৰ আমি তেনেকৈ লিখিছিলোঁ। আৰু গুৱাহাটীত অৱশ্যে পিছত ক্লাছ 4ত পঢ়োঁতে মানে যিবিলাক পিতাৰ ডেকা অসম চলি আছে নহয়, কিছুমান প্ৰেছ ৰিলিজ চিলিজ এনেকুৱা কাগজবিলাক যে আহে, সেই কাগজবিলাক পিতাই কৰে কি উল্টা ফালটো বগা থাকে, সেইবিলাকৰ বহি বান্ধি দিয়ে। সেই বহীত আমি লিখিছিলোঁ। আচ্ছা, লিখোঁতে কথা এটা আছিলে, এবাৰ কাঠ পেঞ্চিলেই লিখিব দিলে, তাৰপিছত কাঠ পেঞ্চিলৰ ওপৰত ক'লা চিয়াঁহীৰে আকৌ লিখিব দিলে বেলেগ বেলেগ লেখা। তাৰপিছত ক'লা চিয়াঁহীৰ লেখাৰ পিছত আকৌ ৰঙা চিয়াঁহী দিলে, ৰঙা চিয়াঁহীৰেই লিখোঁ। একেখিনি কাগজকে 3 তৰপমান বেলেগ বেলেগ কথা, মানে খুব সুন্দৰ ব্যৱহাৰ কৰিছিলে মানে, কৃপণালী বুলি পুনৰ ব্যৱহাৰ কৰাৰ যিটো আজিকালি যিটো কয় কৰিবলৈ শিকায় নহয়, কিন্তু যুদ্ধৰ সময়ত
সেইটো এটা ইকনমিক এটা মানে অৰ্থনৈতিক এটা মানে মিতব্যয়িতাৰ এটা চৰম উদাহৰণ আপুনি দাঙি ধৰিছে, কেনেকৈ আপুনি কৰিছিলে সেইসমূহ শিকিব লগা কথা ছাৰ। এইটো মাজতে মই অকণমান খোকোজা এটা আছে ছাৰ, গোমূত্ৰ আৰু যিটো ছাই সেই মিশ্ৰণটো আপোনালোকে বনাই থৈ দিয়েনে আগতে, মানে কেনেকুৱাকৈ কৰে, কিমান দিন ৰাখিব পাৰি? ভালেই থাকে, বেয়াকৈ নহয় যে এটা মাটিৰ বাচনত থৈ দিলোঁ, হয়, তাৰপৰা সৰু বটল এটাত অলপমান ঢালি লৈ গ'লোঁ, আজি আজি লিখিলোঁ কালি লিখিলোঁ, এনেকৈ যে বেয়া হৈ নাযায়তো। আৰু আখৰবোৰ বেয়া হৈ নাযায় চাগে, নহয়? আখৰবিলাক কলপাতত লিখা আখৰবিলাক মাষ্টৰে চালে চালে তাৰপিছত পেলাই দিব, তাৰপিছত গুলি খালে কথা নাই। খুব ভাল লাগিলে ছাৰ এইটো কথা শুনি, নতুন কথা এটা শুনিলোঁ ছাৰ। তাৰপিছত আৰু ছাৰ স্কুলৰ দিনৰ কথা কওকচোন, তাৰপিছত আপোনাৰ কেনেকুৱা মনত আছে সেই দিনৰ কথাবোৰ? বিৰালিছৰ আন্দোলনত ছাৰ আৰু এটা মই আপোনাক কথা কওঁ, মই এটা কথা মাজে মাজে ভাবোঁ, বিৰালিছৰ আন্দোলনটো সম্পূৰ্ণ অহিংসা নীতিৰ ওপৰত হৈছিলে আৰু সেইকাৰণে হয়তো সফল হৈছিলে, আমাৰ ইমান স্বাধীনতা আনি দিলে মহাত্মা গান্ধীয়ে, কিন্তু তাৰ পিছৰ যিকেইটা আন্দোলন হ'ল সেইটো সম্পূৰ্ণ অহিংসা নীতিৰ ওপৰত হোৱা নাছিলে, হয়তো সেইকাৰণে আমি সফল হ'ব পৰা নাই, আপুনি কি কয় ছাৰ? মোৰ সেইটো এইয়ে, আগতে স্বাধীনতা যেতিয়া আন্দোলন হৈছিলে তেতিয়া আমি জানিছিলোঁ চৰকাৰটো বিদেশী চৰকাৰ, সেই চৰকাৰক আমি নামানো, আৰু মহাত্মা গান্ধীয়ে শিকাইছিলে সেইটো যে নন কোঅপাৰেশ্যন, চৰকাৰৰ বেয়া কামৰ লগত অসহযোগ কৰিবা, সহযোগ নকৰিবা, গতিকে খাতিৰেই নকৰোঁ, চৰকাৰৰ ভাল কাম কিবা কৰে যদি কৰক, তেওঁলোকে ভাল কাম মানে জনকল্যাণমূলক কিবা কিবি কাম কৰিছিলে সেইবিলাকত ভোগ চলিয়ে আছে, এই বেলেগ কথা, কিন্তু এনেই এতিয়া স্বাধীনতা পোৱাৰ পিছত কথা এটা হৈছে মানুহবিলাক অলপমান স্বাৰ্থপৰ হ'ল, আগতে আমাৰ গাঁওভিত্তিক সমাজ ব্যৱস্থা, গাঁৱৰ স্কুলটো স্কুলৰ ঘৰটো বেয়া হৈছে, গোটেই গাঁওখনৰ মানুহে গ'ল বাৰীৰ পৰা বাঁহ চাহ কাটি ল'লোঁ, খেৰ আনিলোঁ, গাঁৱৰ মানুহে নিজে নিজে পৰিশ্ৰম দি পেলাই স্কুল ঘৰ বান্ধি পেলালে, কিন্তু এতিয়া আমি চৰকাৰৰ পৰা অনুদান নাপালে আমি একো কৰিব গৈ আছে, থাকক গৈ পেলাই চৰকাৰীয়ে। হয় ছাৰ, মই এই কথাটো ময়ো ভাবোঁ, কেতিয়াবা দেখোঁ বাতৰি কাগজত এখন ফটো দিয়ে যে গাঁৱৰ স্কুলৰ অৱস্থা চাওক, পানী কিমানলৈকে গৈছে, মই ভাবোঁ চৰকাৰে কৰি নিদিলে সেইটো কথা মই ক'বলৈ নাযাওঁ, কি কৰি আছে মই ভাবোঁ কি আচলতে স্বাধীনতা মানে কি, মই নিজৰ দেখা, মই অসম আন্দোলনৰ সময়ত যেতিয়া আছিলোঁ, হয়, তেতিয়া মই ল'ৰা ছোৱালী ল'ৰাবিলাকক কৈছিলোঁ এটা কথা, চৰকাৰ এখন আছে বা নাই আমি থাকিম, হয়, আমাৰ মনৰ ভাৱটো হ'ব লাগে দেশখন আমাৰ নিজৰ, চৰকাৰ এটা আছে বা নাই, আজি কংগ্ৰেছৰ চৰকাৰ হৈছে, কালি বিজেপিৰ হ'ব, পৰহি UDFৰ হ'ব, হৈ থাকক চৰকাৰ, চৰকাৰে ভাল কাম কৰিলে আমি সহযোগিতা কৰিম, বেয়া কাম কৰিলে সহযোগিতা নকৰোঁ, এই মনোভাৱ যদি জনসাধাৰণৰ হয় তেতিয়াহ'লে দেশৰ অসুবিধা নহয়। অতি সাৰুৱা কথা কৈছে ছাৰ আপুনি, ছাৰ আপুনি ব্ৰিটিছে যেতিয়া আমাৰ শাসন কৰিছিলে ব্ৰিটিছৰ কোনটো দিশ আপোনাৰ ভাল লাগিছিলে, বেয়া লগা কথাও ক'ম মই, তেওঁ ন্যায়সংগত কথাবিলাকত তেওঁলোকে ই কৰিছিলে, মূল্য দিছিলে, যিবিলাক কথাৰ পৰা জনকল্যাণ হয় তেওঁলোকে কাম কৰি তেওঁলোকে কৰিছিল, কিয় নকৰিছিল, মানে তেওঁলোকৰ কথাটো আছিল কি, আমাক কেৱল আমি শোষণ কৰিম সেইটোৱে নহয়, শোষণ কৰিব তেওঁলোকে, তেওঁলোকে ভাৰতৰ পৰা বা অসমৰ পৰা সম্পদ লৈ গৈ তেওঁলোকৰ ভঁৰাল চহকী কৰা এইটোতো আছেই, তাৰ মাজতো আমাৰ জনসাধাৰণৰ সুবিধাৰ কাৰণে কিছুমান কাম তেওঁলোকে কৰিছিলে ন, কৰিছিল, সহযোগিতা কৰিছিলে, সহায় কৰিছিলে, মানে কথাবিলাক এনেকুৱা যে আমি জীৱ জন্তুবিলাক পুহি ৰাখিলে সিহঁতক ভোকৰ ভাত দিওঁ, খাব দিওঁ, দি পিনি সিহঁতক সৈমান কৰি ৰাখোঁ, গতিকে তেওঁলোকৰ ভাৱটো তেনেকুৱা আছিলে। আৰু বিৰক্তিকৰ কথাটো আমাক কেনেকৈ তেওঁলোকে দমন কৰি ৰাখিছিলে সেইটোৱেই ক'ব চাগে, নহয় জানো ছাৰ? সেইটোৱেই সেইটোৱেই ছাৰ,
তারপর আন্দোলনের কথা সোধো মানে আপনার স্যার, ভাষা আন্দোলনের কথা আপনি কোকসন অকমান। সমস্যাটা হয়েছে এনেকা যে 1826 সনত যেতিয়া ইয়ানবাবু সন্ধির জড়িয়ে ব্রিটিশের হাতলে গল, সেই সময়ত মানৰ আক্রমণের কারণে জাতিটো একেবারে নিঃশেষ হয়ে যাওয়ার দরে হয়েছিল, জনসংখ্যা বহুত কমে গেছিল, মাটি বিলাক মুকলি হয়ে পড়ে গেল, মানে আমার মানুষের সংখ্যা কম। ব্রিটিশে চাহ বাগিচা প্রতিষ্ঠা করে ইকোনমিক একটা অর্থনৈতিক শোষণের কারণেই হোক, চাহ বাগিচার ভাল ভাল মাটি উল্লেখ চাহ বাগিচার কারণে লোকে অধিকারত চাহ বাগিচা প্রতিষ্ঠা করলে। চাহ বাগিচা প্রতিষ্ঠা করতে প্রথম অবস্থাত মানুষক টি গার্ডেন লেবার হিসাবে দিছিলে, কিন্তু মানুষের সেইবিল কামর প্রতি নাই, গতি মানুষ নাপায় বাহিরের চাহ বাগিচার কুলি আনা হল। এই যে পরিশ্রমের একটা বিশেষ ধারাত বাহিরের মানুষ আহিবলে ধরলে, তারপর খেতির ইয়াত ময়মনসিংহবিল আনিলে, এনেকে বাহিরের মানুষ যে আহি আছে, আহি থাকতে অম্বিকাগিরিয়ে এটা কথা চিন্তা করলে যে এই মানুষবিল যে আহিছে ইহত তো না যায় সকলে, গতি ইহত থাকিলে ইহতক যদি ভাষাটো গ্রহণ করাই লোবা যায়, জাতীয় জীবনটোর অঙ্গর ভিতর ইহত যদি সোমাই যাবেন, তো আমার জাতীয় অধিকারটো স্থিতিটো রক্ষা পড়ব, অন্তত মানুষ তো মানুষের মাজলে যাবই, যে যা যা মিলি থাকিবা, এই ভাবরপর এইটার উপর জোর দিলে, চাহ বাগিচার সাহাববিলাকরত যোগাযোগ করে স্কুল চাহ বাগিচার পাতা স্কুলবিল ভাষা চলা, ময়মনসিংহবিল মজত ভাষাটা ই করা, কারণ একটা কথা হয়েছিল 1940-41 সনের জনগণগণনা সেন্সাসের সময়ত তেতিয়া এটা চেষ্টা হয়েছিল কিছু সেটু বঙালি উকিল বা এই এনেকা পর্যায়ের কিছু মানুষে ময়মনসিংহবিলাক বাংলা ভাষী বলে লিখাবার চেষ্টা করেছিল, তার মানে বঙালী ভাষার অধিকারটা প্রতিষ্ঠা করার কিছু চিন্তা আছিল, এটা আসলে অন্য কারণে নহয়, ব্রিটিশে প্রথম যেটা ললে বঙ্গদেশ লগলগাই শাসন করেছিল নয়, আর ব্রিটিশের বঙালী কার্যালয়ত কাম করাবিল মানে কেরানী মহরি এইবিল উকিল কেরানী মহরি এইবিল সদায় আহিল, গতি একটা অর্থনৈতিক ভাবিছিল যে আমার কারণে আমি থাকি পারি, ইয়াতে চাকরি পাম করিম, গতি আহি থাকক, এনেকা উকিল মানুষে ময়মনসিংহবিল তো হিন্দু মুসলমানের কথাটাও তেনেকে ওলা নাই, কিন্তু হলেও কৈছিলে কি যে ময়মনসিংহবিল আহিব দিবল, কারণ বাংলাভাষী মানুষ আমার সুবিধা হবো।